বয়জ্যেষ্ঠ ৰাজনৈতিক নেতাগৰাকী অবিহনে নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅ' পৰা অস্মিতা হঠাতে অসুস্থ হৈ পৰিল কেবিনেট মন্ত্ৰী পীয়ুষ হাজৰিকা তিতাবৰত এটা দলীয় কাৰ্যসূচীত ভাগ ল'বলৈ অসুস্থ হৈ পৰে মন্ত্ৰীজন মন্ত্ৰীজনক জিৰণিৰ পৰামৰ্শ দিছে জে এম চি এইচৰ চিকিৎসকে ডক্টৰ প্ৰণৱজ্যোতি ডেকালো সাহিত্য একাডেমী বঁটা শ্ৰেষ্ঠ গল্প শীৰ্ষক গ্ৰন্থৰ বাবে ডক্টৰ প্ৰণৱজ্যোতি ডেকালো সাহিত্য একাডেমী আগবঢ়োৱা হৈছে ভাল কাম কৰিলে ভাল ফল লাভ কৰা যায় বুলি প্ৰতিক্ৰিয়া বিশিষ্ট সাহিত্যিকগৰাকীৰ কৃতি শিক্ষক নন্দেশ্বৰ দৈমাৰীলৈ আগবঢ়োৱা হৈছে বড়ো সাহিত্যৰ একাডেমী বঁটা ওদালগুৰিৰ অম্বাগাঁৱৰ বাসিন্দা কৃতি শিক্ষকজন অসমীয়া মাধ্যমত শিক্ষা গ্ৰহণক লগতে শিক্ষকতা কৰি আছে দৈমাৰীয়ে পুত্ৰ চোকা অস্ত্ৰ আঘাতত প্ৰাণ গ'ল পিতৃ তিনিচুকীয়া চলিহা নগৰত সংঘটিত হৈছে নৃশংস হত্যাকাণ্ড তিনিচুকীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ড্ৰাগছ আসক্ত পুত্ৰ অৰিন্দম দত্ত মতিজাকৰ কোঠাৰৰ ঘাপত প্ৰাণ গ'ল পেহাকৰ মেৰাপানীৰ নলনী পথাৰ নাহৰণিত চাঞ্চলকৰ হত্যাকাণ্ড ঘটনা সংঘটিত কৰি থানাত আত্মসমৰ্পণ ঘাতক ৰাজীৱ দাসৰ হাজোৰ ধূপৰগুৰিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য পুখুৰীত ডুবঙি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো মৃত লোকজন অনিল কলিতা মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছিল লোকজন বহিৰাজ্যত অসমৰ যুৱকক জে চি বিৰে মৰিয়া হত্যা পশ্চিমবংগৰ টাপুত হত্যাকাণ্ড সংঘটিত হৈছে নিহত যুৱকজন কোকৰাঝাৰৰ বংগ সীমান্তৰ আমিৰ হুছেইন ব্যৱসায়িক কামত বংগলৈ গৈছিল যুৱকজন সন্তানক বিদ্যালয়ত থবলৈ গৈ থকা অৱস্থাতে মোমায়েকৰ দাৰ ঘাপত গুৰুতৰভাৱে আহত হৈছে ভাগিনীয়েক গোলাঘাটৰ আধাৰ সত্ৰত চাঞ্চল্যকৰ ঘটনাত গুৰুতৰভাৱে আহত কাছিমুদ্দিন আহমেদ নামৰ লোকজন গহপুৰ দেউৰী চুকৰ চাঞ্চল্যকৰ তথ্য আৰক্ষীয়ে চিনাক্ত কৰিছে চতুৰ্থজন হত্যাকাৰীক বৰ্তমানে পলাতক পিতা পুত্ৰ হত্যাকাণ্ডত অভিযুক্ত জিতু বৰা নিহত পিতৃ পুত্ৰৰ শেষকৃত্য সম্পন্ন তেজপুৰ বিশ্ববিদ্যালয়ত অঘটন এজন প্ৰবক্তাৰ আত্মহত্যাৰ প্ৰচেষ্টা বিশ্ববিদ্যালয় চৌহদৰ কোঠাতে সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে প্ৰবক্তাজন চি ভিজিলেন্সত জেৰা নিলম্বিত ই ডি চি সুকন্যা বৰাৰ তৃতীয়বাৰৰ বাবে তদন্তকাৰী আৰক্ষীৰ জেৰাৰ সন্মুখীন হৈছে সুকন্যা বৰা চি এম ভিজিলেন্সৰ লিখিত প্ৰশ্নৰ উত্তৰ জমা দিলে সুকন্যাই সুকন্যা বৰাৰ আত্মীয় সোধা পোছা চি এম ভিজিলেন্সৰ পৰিয়ালৰ আৰু আত্মীয়ৰ নামত বৃহৎ সম্পত্তি থকাৰ তথ্য লাভ কৰিছে তদন্তকাৰী বিষয়াই আমিনগাঁৱৰ আয়ুক্ত কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীকো তলব কৰি সোধা পোছা তদন্তত ওলাই আছে সুকন্যাৰ পৰ্বতসমূহ সম্পত্তিৰ তথ্য মৰিগাঁৱত 17 বিঘাৰ পৰিৱৰ্তে 27 বিঘা ভূমি আছে সুকন্যাৰ এতিয়াও কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ সম্পত্তিৰ সম্পূৰ্ণ তথ্য পোৱা নাই তদন্তকাৰী আৰক্ষীয়ে কাইলৈ এছ আই টিত হাজিৰ হ'ব লাগিব ই পি এছ চি কেলেংকাৰীত অভিযুক্ত দুই বিষয়া আই পি এছ নীলাঞ্জল গগৈ হাজিৰৰ নিৰ্দেশ এছ আই টিৰ সহকাৰী নিয়োগ বিষয়া বিকাশ শৰ্মাকো চমন নীলাঞ্জল গগৈ বিশেষ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ইতিমধ্যে দুয়োজনকে চৰকাৰে নিলম্বন কৰিছে গুৱাহাটীৰ ৰাজীৱ ভৱনত অপ্ৰীতিকৰ পৰিস্থিতি এগৰাকী মহিলাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি মহিলাগৰাকীক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ ঘটনাৰ সময়ত উপস্থিত আছিল বিধায়ক জাকিৰ হুছেইন চিকদাৰ লোকসভা নিৰ্বাচনৰ বাবে ৰাজীৱ ভৱনত ভিৰ কৰিছে টিকট প্ৰত্যাশীয়ে প্ৰতিটো সমষ্টিৰ বাবে কেইবাজনো কংগ্ৰেছ নেতাই আবেদন পত্ৰ জমা দিছে আবেদন পত্ৰৰ সৈতে জমা দিছে 1,00,000 টকা ৰকিবুল হুছেইনে নগাঁও লোকসভা সমষ্টিৰ বাবে আবেদন দাখিলক লৈ অসন্তুষ্ট কংগ্ৰেছৰ এটা শিবিৰ শীঘ্ৰে কংগ্ৰেছ ত্যাগ কৰিব নগাঁও আৰু হোজাই জিলাৰ কেইবাগৰাকীও ভাষী সংখ্যালঘু নেতাই অসন্তুষ্ট কংগ্ৰেছ নেতৃত্বই মন্ত্ৰী পীয়ুষ হাজৰিকাৰে সৈতে যোগাযোগ কৰাৰ খবৰ বিজেপিৰ কংগ্ৰেছলৈ উদয় শংকৰ হাজৰিকা উত্তৰ অসমৰ পুৰণি বিজেপি নেতা হাজৰিকা একাধিকবাৰ বিজেপিৰ টিকটত শিৱসাগৰৰ পৰা নিৰ্বাচন খেলি পৰাজিত হৈছিল হাজৰিকা উদয় শংকৰ হাজৰিকাৰ কংগ্ৰেছ যাত্ৰাক লৈ বিজেপিৰ ৰাজ্যিক সভাপতিৰ প্ৰতিক্ৰিয়া ভৱেশ কলিতাৰ মতে 20 বছৰ আগতেহে সক্ৰিয় আছিল উদয় শংকৰ হাজৰিকা পুৰণি ব্যক্তি বুলি কৈ থাকিলে নহয় বুলিও মন্তব্য কলিতাৰ বিজেপি দল এৰিলে জয়দেশ ফংলৈ 27 নম্বৰ ডিগেৰ পৰিষদীয় সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থিত প্ৰাৰ্থী আছিল জয়দেশ এইবাৰ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে ডিগেৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব ফংলৈ কংগ্ৰেছৰ বিশিষ্ট অধিবক্তা হাফিজ ৰচিদ আহমেদ চৌধুৰী কংগ্ৰেছলৈ এ আই ডি এফৰ প্ৰাক্তন বিধায়ক ৰসুল হক বাহাদুৰ ৰাজীৱ ভৱনত যোগদান কাৰ্যসূচী বাজপেয়ী ভৱনত বি এল সন্তোষৰ বৈঠক বৈঠকত বিজেপিৰ সাংগঠনিক দিশৰ ওপৰত বিশদ আলোচনা বৈঠকত ৰাজ্যিক সভাপতিৰ লগতে উপস্থিত আছিল বহু শীৰ্ষ নেতা আগন্তুক মাহৰ ৰোডমেপ প্ৰস্তুত বৈঠকত দিবাহাছত পৰিষদীয় নিৰ্বাচনৰ বঁটা 28টা পৰিষদীয় সমষ্টিত এইবাৰ সমাহাৰ ঘটিছে একাধিক নতুন মুখৰ প্ৰাৰ্থীৰ 1 নম্বৰ হাফলং পৰিষদীয় সমষ্টিত বিজেপি টিকট লাভ কৰিছে ডনপাইনন থাউচেনে বৃহস্পতিবাৰে ডিমাহাছৰ পৰিষদীয় নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিমটো দিন বুধবাৰে দেহাংগীত বিজেপিৰ হৈ মনোনয়ন স্বায়ত্তশাসিত পৰিষদখনৰ চি ই এম দেৱলাল গাৰ্লুচাই 8 জানুৱাৰীত হ'ব ভোটগ্ৰহণ আজমলৰ পিছত এবাৰ ধুবুৰীত পানীৰ ৰাজনীতি কংগ্ৰেছৰ ধুবুৰীত কংগ্ৰেছ প্ৰাৰ্থী জয়ী হলে সমষ্টিবাসীক মক্কাৰ
জমজম কুয়ার পানি খুয়ার প্রতিশ্রুতি রকিবুল হুসেইনের ধুবুরীত বিশাল জনসভা কংগ্রেসের কংগ্রেসের কটাক্ষ মন্ত্রী জয়ন্ত মল্ল বরুয়ার কংগ্রেস প্রার্থী মিয়া ভোটর আশাত বন্দী বলে কটাক্ষ নাম নোলাক জয়ন্ত সমালোচনা করলে সাংসদ গৌরব গগৈ সদনত গৃহীত নতুন ফৌজদারি আইন বিধেয়ক আলোচনার পিছত গৃহীত হল নতুন বিধেয়ক ভারতীয় ন্যায় সংহিতা ভারতীয় নাগরিক সুরক্ষা সংহিতা আর ভারতীয় সাক্ষ্য বিলক আলোচনা কোভিডক লো কেন্দ্রীয় স্বাস্থ্যমন্ত্রী বৈঠক কোভিডর নতুন ভেরিয়েন্টক লো রাজ্যক আতঙ্কিত নহবলে আহ্বান তিন মাসের মূরে মূরে মকড্রিলর নির্দেশ রাজ্য সরকার সমূহ করোনা ভাইরাসে আতঙ্কর সৃষ্টি করেছে ভারত দেশত বর্তমান কোভিডর মৃত্যুর সংখ্যা সাতজন বৃদ্ধি হয়েছে বিগত চব্বিশ ঘণ্টা দেশ নতুনক কোভিডত আক্রান্ত 142 জন মঙ্গলবার দিন কর্ণাটক করোনা এজনের মৃত্যু হয়েছে বর্তমান কোভিডত সক্রিয় রোগীর সংখ্যা হয়েছে 1970 জন রাজ্যসভার অধ্যক্ষ অপমানক লো মৌন রাহুল গান্ধী সাংবাদিকর প্রশ্নের উত্তরত নো কমেন্ট বলে কে ক্যামেরা সম্মুখের পলায়ন করে রাহুল গান্ধী তৃণমূলের সাংসদ কল্যাণ ব্যানার্জির কাণ্ডত নো কমেন্ট বলে কে দায় করা মন্তব্য সংসদ ভবন কাণ্ডক লো সরব রাহুল গান্ধী অধ্যক্ষক কোনো অপমান করলে বলে উদ্বোধনহে প্রশ্ন 150 জন সাংসদক বাহির দলিয়াই দিয়া হল আর ইয়ার উপর কোনো আলোচনা হওয়া নাই বলে আক্ষেপ প্রকাশ করেছে রাজ্যসভার অধ্যক্ষ তথা উপরাষ্ট্রপতির বিরুদ্ধে অপমান করা কার্য বিরোধিতার এন ডি এর প্রতিবাদ রাজ্যসভা থিয় হয়ে প্রতিবাদ সাব্যস্ত এন ডি এর থিয় হয়ে রাজ্যসভার কাম কাজ চলাই গেছে এন ডি এর সাংসদসকলে এবেলে সংসদ চৌহদত প্রতিবাদের সময়সোৱাত রাজ্যসভার অধ্যক্ষ তথা উপরাষ্ট্রপতি জগদীপ ধনখড়ৰ মিমিক্রি করার পিছতে দেশজুড়ি প্রতিক্রিয়ার সৃষ্টি হয়েছে তৃণমূল কংগ্রেসের সাংসদ কল্যাণ ব্যানার্জীর বিরুদ্ধে দিল্লী আরক্ষী গোচর রুজু করে তদন্ত আরম্ভ করেছে সংসদত সর্ববৃহৎ বিরোধী সাংসদক নিলম্বনক লৈ সরকারক আক্রমণ সোনিয়া গান্ধীর সরকারে গণতন্ত্রক কণ্ঠরুদ্ধ করব বিচাৰিছে সংসদের ইতিহাসত ইমান বৃহৎ সংখ্যক সাংসদের নিলম্বন হওয়া নাই বলে আক্ষেপ বিরোধী নিলম্বিত সাংসদক সংসদ চেম্বারত প্রবেশের নিষেধাজ্ঞা সংসদের লবি আর গ্যালেরিটো প্রবেশত বাধা বিরোধীর 141 গৰাকী নিলম্বিত সাংসদের বিরুদ্ধে নিষেধাজ্ঞা আরোপ করা হয়েছে সংসদের দুইখন সদনের 141 গৰাকী সাংসদক নিলম্বন করা বিরোধিতার শুক্রবারে দেশজুড়ি বিরোধী ইন্ডিয়ার প্রতিবাদ ইন্ডিয়ার প্রতিটি দলে প্রতিবাদ সাব্যস্ত করেছে আজি কংগ্রেসের সংসদীয় সমিতির বৈঠক বৈঠকত পরবর্তী রণনীতির আলোচনা করা হব সাংসদের নিলম্বন প্রত্যাহারের দাবি এ আই এম আই এমর সাংসদ আসাদুদ্দিন ওয়াইসির সংসদক বিজেপির চিন্তন বৈঠকের দরে চলাব নয় বলে মন্তব্য আসাদুদ্দিন ওয়াইসর সংসদ ভবন কাণ্ডক লো সদনত অচলাবস্থার সৃষ্টি করার এতালে উভয় সদনের 141 গৰাকী সাংসদক নিলম্বন করা হয়েছে হুলস্থুলীয়া পরিবেশের মঙ্গলবার 49 গৰাকী বিরোধী সাংসদক করা হয়েছে নিলম্বন 13 ডিসেম্বর সংসদ কাণ্ডর মাস্টারমাইন্ড ললিত মোহন ঝার বেঙ্গল কানেকশনক লো অনুসন্ধান জোরদার করে তুলিছে দিল্লী আরক্ষী দিল্লী আরক্ষী কলকাতা আরক্ষীর সঙ্গে লগ হয়ে কেবাটাও স্থানত অনুসন্ধান চলায় কলকাতাত ললিত থাকা ফ্লেটর উপরও রবীন্দ্র সরণী থাকা আন একটা ফ্লেটতো অনুসন্ধান চলা হয় বিরোধী ঐক্যর প্রধানমন্ত্রী পদর প্রার্থী হব পারে মল্লিকার্জুন খড়গে খড়গে প্রধানমন্ত্রী পদর প্রার্থী হিসাবে প্রস্তাব মমতা ব্যানার্জীর দিল্লীত ইন্ডিয়ার বৈঠকের এই প্রস্তাব বঙ্গর মুখ্যমন্ত্রীর 31 ডিসেম্বর ভিতর চূড়ান্ত হব আসন বুঝাবুঝি দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক ইডির সমন কাইলে কেজরিওয়ালক হাজিরর নির্দেশ ইডির দিল্লির সুরা নীতির গোচরত কেজরিওয়ালক সমন ইডির সমনের পিছতে সরব আম আদমি পার্টি বিজেপি সরকারক তীব্র সমালোচনা আপনার টুইটর আলফা স্বাধীনৰ বিস্ফোৰণক লৈ তৎপৰ শিৱসাগৰ আৰক্ষী শিৱসাগৰৰে বাটে পথে ব্যাপক তালাচী অব্যাহত ৰাখিছে আৰক্ষী চি আৰ পি এফে সন্দেহজনক বাহন আৰু সন্দেহজনক লোকৰ ওপৰত তীক্ষ্ণ নজৰ বিজেপি জি পি সিঙক পৰেশ বৰুৱাই চেলেঞ্জ দিয়াৰ পিছতে এতিয়া ৰাজ্যত সষ্টম হৈ পৰিছে আৰক্ষী পৰেশ বৰুৱাৰ আৰু জি পি সিঙৰ বাকযুঠাৰ পিছতে জিলাই জিলাই সষ্টম হৈছে আৰক্ষী উজনিৰ ধাৰাবাহিক বিস্ফোৰণৰ পিছতে জি পি সিঙক চেলেঞ্জ দিছিল আলফা স্বাধীনে ইয়াৰ মাজতে মঙ্গলবাৰে গুৱাহাটী 3 আলফা স্বাধীনৰ কেডাৰ গ্ৰেপ্তাৰ হোৱাৰ পিছত প্ৰতিখন জিলাৰ আৰক্ষীক অধিক সষ্টম হ'বলৈ নিৰ্দেশ দিয়া হৈছে ৰাজপথৰ প্ৰতিখন বাহনত তন্ন তন্নকৈ তালাচী চলাই সেনা আৰক্ষীয়ে আনহাতে গুৱাহাটী মহানগৰীটো বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা আলফা স্বাধীনৰ তৎপৰতাক লৈ উজনিত বাহৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিঙৰ মঙ্গলবাৰে তিনিচুকীয়া সদৰ থানাত উপস্থিত হৈ আৰক্ষী বিষয়াসকলৰ লগত মত বিনিময় হৰমিত সিঙৰ আৰক্ষী বিষয়াসকলক দিলে কেইবাটাও নতুন নিৰ্দেশনা সোণাপুৰ বন্য সঁচৰ আক্ৰমণত হিতাতে নিহত হৈছে এজন সোণাপুৰৰ বেজিনীত শোকাবহ ঘটনা মৃত লোকজন চানু বৰুৱা অঞ্চলটোৰ এখন ৰবৰ বাগানত কৰ্মৰত আছিল লোকজন কলিয়াবৰত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ বন্য সঁচৰ আক্ৰমণত নিহত এজন ৰাঙলুৰ তেঁতুলগুৰিত শোকাবহ ঘটনা নিহত লোকজনৰ নাম সঞ্জয় ৰাজুৱাৰ খাদ্যৰ সন্ধানত প্ৰায়ে কাজিৰঙাৰ পৰা ওলাই আহে বন্য সঁচৰ যাক দুধনুৰ সৃষ্টিপাৰা গাঁৱত বন্য সঁচৰ তাণ্ডৱ বন্য সঁচৰে ভাঙি লণ্ডভণ্ড কৰিলে চাৰিটা পৰিয়ালৰ ঘৰ দুৱাৰ
ক্ষতিগ্রস্ত সৃষ্টি পৰা গাঁৱৰ সারিটা কৈ দৰিদ্র পৰিয়াল সামগ্ৰীত বন্য হস্তীৰ উপদ্ৰব সামগ্ৰীৰ তেলিয়া গাঁৱত পথাৰৰ পৰা সপাই ঘৰলৈ অনা ধান খাই তহিলং কৰিলে বন্য হস্তীয়ে ক্ষতিগ্রস্ত ভূকিতা পৰিয়াল বন বিভাগে খেদি পঠিয়াই হাতীৰ জাকটো জুৰাবাটত পুনৰ গৰুভটি ট্ৰাক জব্দ ট্ৰাকখনৰ পৰা উদ্ধাৰ কৰা হৈছে 23টা গৰু আৰু সেই জালত দুই সৰবৰাকাৰী জুৰাবা তিনিআলিৰ নাকা চেকিংত জব্দ হৈছে গৰুভটি ট্ৰাকখন মানকাছৰ ভাৰত বাংলা সীমান্তত জব্দ সুৰাং গৰু আৰু বহ বিএছএফৰ জালত পৰিছে 4টা সৰবৰাকাৰী ধৃত সৰবৰাকাৰী নতুব আলী হাফিজুৰ ৰহমান জাকিৰ হুছেইন আৰু আজিবৰ বাদশা দক্ষিণ কামৰূপৰ বকুৰ হাহিম লালমাটিত ভয়ংকৰ পথ দুৰ্ঘটনা অবৈধ বালি কঢ়িওৱা ট্ৰেক্টৰ খুন্দা থিতাতে নিহত এজন নিহত লোকজন হাহিম লালমাটিৰ কবিন্দৰৰ আভা নিশাৰ মহানগৰীৰ ভয়ংকৰ দুৰ্ঘটনা চানমাৰী উৰণকেতুৰ ওপৰত দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰৰ খুন্দা চাৰিচকীয়া বাহনৰ দুৰ্ঘটনাত আহত দুই ভাতৃক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি মঙ্গলদৈত পথ দুৰ্ঘটনা তীব্ৰবেগী বাইক আৰোহীয়ে খুন্দিয়ালে শক্তি বিভাগৰ বাহনত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বাইক আৰোহীজন সপাই নৱগ্ৰহ মন্দিৰৰ সমীপত এই পথ দুৰ্ঘটনা কলিয়াবৰৰ তেল ভগী টেংকাৰ দুৰ্ঘটনাগ্ৰস্ত কলিয়াবৰৰ পৰা তেজপুৰ অভিমুখী আছিল দুৰ্ঘটনাগ্ৰস্ত টেংকাৰখন নলতলী পেট্ৰল পাম্পৰ সমীপত এই পথ দুৰ্ঘটনা সংঘটিত হয় গোৱালপাৰা জিলাৰ আগিয়াৰ টুকুৰাত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষী জালত মহিলাসহ দুই সৰবৰাহকাৰী আৰক্ষীয়ে 18টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে বাইহাটা চাৰিআলিত ছাগলী চোৰৰ বিলৈ ছাগলী চুৰি কৰিবলৈ আহি ৰঙাঘৰ আলহী হ'ল এজন যুৱক অল্টো বাহনেৰে আহিছিল ছাগলী চুৰি কৰিবলৈ ধৃত ছাগলী চুৰ হৈছে গৌৰৱ ডেকা হাজোৰ ৰামদিয়া আৰক্ষীৰ জালত পৰিছে 6টাকৈ গভাইট চোৰ ৰামদিয়াৰ টাপাবৰী চৰত আৰক্ষীৰ অভিযান টাপাবৰীৰ এখন কাপোৰৰ দোকানৰ পৰা লুটিছিল 5 লক্ষাধিক টকাৰ কাপোৰ দৰঙৰ বিষ্ণুপুৰৰ বাপুজী বালিকা উচ্চ মাধ্যমিক বিদ্যালয় চুৰিকাণ্ড চোৰে লুটি নিলে দুটাকৈ কম্পিউটাৰৰ লগতে বিভিন্ন মূল্যৱান সা সামগ্ৰী প্ৰধান শিক্ষকৰ কাৰ্যালয় ডিজিটেল শ্ৰেণীকোঠা শিক্ষক জিৰণীকোঠা লণ্ডভণ্ড কৰে অবৈধ ইটা ভাটাত চলিল প্ৰশাসনৰ বুলডোজাৰ দক্ষিণ কামৰূপৰ জিবা ৰাংগা পৰপথাৰ অঞ্চলত উচ্চেৰ অভিযান ভাঙি তছনছ কৰা হ'ল লাখ লাখ ইটা ৰংজুলিৰ ৰাজহ চক্ৰ বিষয়ৰ তৎপৰতাৰ অভিযান অসমত বলিউডৰ মহাময় অভিনেত্ৰী উৰ্বশী ৰতেইলা এদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটীলৈ আহিছে উৰ্বশী পুৱাই শক্তিপীঠত উপস্থিত হৈ বলিউড অভিনেত্ৰীগৰাকীয়ে বিচাৰিলে মা কামাখ্যা ৰাখি ডকাইতৰ ওপৰত অৱতীৰ্ণ হৈছে শিৱসাগৰ এনফৰ্চমেণ্ট বিভাগ একাংশ যান বাহন চালকক এনফৰ্চমেণ্ট বিভাগৰ এটা দলে নীতি বহিৰ্ভূত জৰিমনা বিহাৰ তথ্য পোহৰলৈ আহিছে ড্ৰাইভিং লাইচেঞ্চ থকা চালককো ড্ৰাইভিং লাইচেঞ্চ নথকা বুলি ভুৱা অভিযোগেৰে জৰিমনাৰ চালান প্ৰস্তুত কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কোকৰাঝাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কোকৰাঝাৰ চহৰৰ বাগানশালীৰ নৱনিৰ্মিত বাথৌ মন্দিৰৰ লগতে ট্ৰেডিচনেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ উদ্বোধন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে বৰপেটাৰ বাঘবৰত প্ৰাক্তন সৈনিকৰ ভূমি বেদখল লোকজনৰ ভূমিৰ একাংশ সংখ্যালঘু লোকে সাজিছে ঘৰ বাৰী বেদখল কৰা ভূমিত উচ্ছেদ চলাবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনাই প্ৰাক্তন সেনাজনে মহানগৰীৰ সোণাইখুলিত মৃতদেহ সৎকাৰৰ বাবে আহি প্ৰতিবাদমুখৰ মিচিং সমাজ শ্মশানৰ ভূমি কম হোৱাত ক্ষোভ উজাৰে মিচিং সমাজে পৌৰ নিগম নতুনকৈ নামাকৰণ কৰি মুকলি কৰিছিল শ্মশানখন বিশ্বনাথ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত মাছমৰীয়াৰ প্ৰতিবাদ ব্ৰহ্মপুত্ৰত চৰকাৰে মাছ ধৰা নিষেধাজ্ঞা আৰোপ কৰাৰ বিৰোধিতা প্ৰতিবাদত বহিল একাংশ বিজেপি কৰ্মী দুৰ্ঘটনাৰ উদ্ধাৰৰ বাবে ষষ্ঠম জিলা পৰিবহণ বিভাগ মহানগৰীৰ আই এছ বি টিত জিলা পৰিবহণ বিভাগৰ অভিযান দুৰ্ঘটনাৰ উদ্ধাৰৰ বাবে নৈশ বাছসমূহত চলিল অভিযান পুৰাশক্ত চালকৰ বিৰুদ্ধেও অভিযান চলিল আন্তঃৰাষ্ট্ৰীয় জোৱাৰ ঘাটিত পৰিণত মেৰাপানী সীমান্তত নিয়োজিত 142 নং চি আৰ পি এফৰ কেম্পৰ সন্মুখতে জোৱাৰ বেহা জোৱাৰ অবাধ বেহাৰ বাবে বিনষ্ট হৈ পৰে সামাজিক পৰিৱেশ ব্ৰহ্মপুত্ৰৰ বিপদজনকভাৱে মালবাহী নাৱত পাৰাপাৰ হ'ল যাত্ৰী ইটোৰ পিছত ইয়াৰ পিছতো কিন্তু গাল ৰোৱা নাই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ অমনোযোগিতাৰ ফলত আজিও নীতি বহিৰ্ভূতভাৱে ব্ৰহ্মপুত্ৰত নাৱৰ চলাচল অব্যাহত আছে বনভোজৰ বতৰত মাছ মাংসৰ বজাৰত লাগিল জুই চাহিদাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে বিক্ৰেতাই ঢেকীয়াজুৰিৰ 230 টকালৈ উঠিছে কটা ব্ৰইলাৰ মুৰ্গীৰ মাংসৰ দাম নিৰুদ্দেশ বিভাগীয় কৰ্তৃপক্ষ বতৰডবাৰ আই ভিটি পকামুৰা দিচিয়াল সত্ৰৰ সত্ৰাধিকাৰ সুৰেণ মহন্তৰ বিয়োগ 92 বছৰ বয়সত বাৰ্ধক্যজনিত ৰোগত আক্ৰান্ত হৈছে আৰু দেহাৱসান ঘটে সত্ৰাধিকাৰগৰাকীৰ সত্ৰাধিকাৰজনলৈ শেষ শ্ৰদ্ধাঞ্জলি সত্ৰৰ ভকত বৈষ্ণৱৰ 50 টকাৰ বিনিময়ত লাভ কৰিলে 18 লাখ টকীয়া বিলাসী বাহন এইবাৰ কপাল ফুলিল বৰপেটা ৰোডৰ ই ৰিক্সা চালক ৰাজু চাহাৰ বৰপেটা ৰোড ৰাস মন্দিৰ উন্নয়ন কল্পে আয়োজিত উপহাৰ পত্ৰ খেলৰ প্ৰথম পুৰস্কাৰ লাভ কৰে ৰাজুৱে
দুধনৈ মাজুবৰ গামত মাছ ধৰাৰ প্ৰতিযোগিতা প্ৰতিযোগিতাৰ প্ৰথম তিনিটা পুৰস্কাৰ তিনিখন বিলাকী গাড়ী প্ৰতিযোগিতাত অসমৰ লগতে বহিৰাজ্যৰ প্ৰতিযোগীও কৰিছে অংশগ্ৰহণ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ দিশে আগবাঢ়িছে উত্তৰ গুৱাহাটী গুৱাহাটী সংযোগী দলং উত্তৰ গুৱাহাটীত আৰু প্ৰয়োজন নহ'ব জাহাজ বা ফেৰী সেৱাৰ ইতিমধ্যে সম্পূৰ্ণ দলংখনৰ 80% কাম সম্পূৰ্ণ হৈছে কৃষকক উৎসাহিত কৰাৰ উদ্দেশ্যে অংকুৰিত অসমৰ অংকুৰিত অসম কৃষি বঁটা 21 জানুৱাৰীত খানাপাৰা বহু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত প্ৰদান কৰা হ'ব এই বঁটা ৰাজ্যৰ মুঠ 18 গৰাকী কৃষকক এই বঁটা প্ৰদান কৰা হ'ব বোকাখাটত ঘৰুৱা ৰন্ধন গেছ বিতৰণ ব্যৱস্থাৰ স্থাপনা ব্যৱস্থা আঁচনি শুভাৰম্ভ কৰা হৈছে মন্ত্ৰী অতুল বৰাই শুভাৰম্ভণি কৰিছে আঁচনি অসম গেছ কোম্পানী লিমিটেডৰ অধীনত এই ব্যৱস্থা সদিয়াত নিষ্ঠুৰ মাতৃৰ বাবে সাতমহীয়া শিশুৰ আলৈ আঠানি হৈছে স্বামী সন্তানক এৰি অন্য লোকৰ সৈতে বিয়াত বহিল মহিলাগৰাকী বুকুত এবছৰে সন্তানক লৈ ই ৰিক্সা চলাইছে সহায় স্বামী কামৰূপৰ আঠিয়া বৈতে কৃষি বিপ্লৱ আকাংক্ষা নামৰ আত্মসহায়ক গোটৰ সদস্যসকলে আৰম্ভ কৰিছে কৃষি বিপ্লৱ প্ৰায় 2000 বিঘা মাটিত কৰিছে সৰিয়হৰ খেতি কাজিৰঙাৰ পৰ্যটন উদ্যোগত নতুন সংযোজন চমক দেখুৱাইছে অগৰাতলী বনাঞ্চলৰ সমীপতে গঢ়ি উঠা এই কৃষিপামে বন প্ৰাকৃতিক পৰ্যটনৰ মূল সুঁতিৰে সংযোজন হৈছে গ্ৰাম্য কৃষি পৰ্যটন অসম চৰকাৰ কৃষি বিভাগৰ পৰা প্ৰদান কৰা আলু বীজে এতিয়া বিপদত পেলাইছে একাংশ কৃষকক কৃষি বিভাগৰ প্ৰদান কৰা আলু বীজ ৰোপণ কৰি এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে নগাঁৱৰ ডেকাটোপ অঞ্চলৰ একাংশ কৃষক চৰকাৰী আঁচনিয়ে স্পৰ্শ কৰা নাই আমিনগাঁৱৰ বহু দৰিদ্ৰ পৰিয়ালক হিতাধিকাৰীৰ যোগ্যতা থাকিও সুবিধা লাভ কৰা নাই দয়াল নগৰ পাল বস্তিৰ বহু পৰিয়াল এটুপি বিশুদ্ধ খোৱা পানীৰ অভাৱ অঞ্চলটো নগাঁও জিলাৰ আই ভেটিৰ শংকৰ মন্দিৰ প্ৰাংগণত সাংস্কৃতিক মহাসংগ্ৰাম অনুষ্ঠান বটদ্ৰৱা সমষ্টিৰ ভিত্তিত অনুষ্ঠিত হৈছে সাংস্কৃতিক মহাসংগ্ৰাম অনুষ্ঠান বটদ্ৰৱা সমষ্টিৰ শতাধিক ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণ পৰিত্যক্ত অৱস্থাত 1 বছৰীয়া দৰঙৰ জয়পুৰ ঐতিহাসিক দৌলগুৰি পুখুৰী 25-30 বছৰ আগলৈকে জিলা মীন বিভাগে মাছ পোনা উৎপাদন কেন্দ্ৰ হিচাপে ব্যৱহাৰ কৰিছিল পুখুৰীটো পালন কৰা হৈছিল হাঁহ কুকুৰাও ঢেকিয়াজুলিৰ এ জে মেমৰিয়েল আৰু লাখোপাৰা প্ৰাথমিক বিদ্যালয়ৰ সম্প্ৰদায় উৎসৱ সমগ্ৰ শিক্ষা অভিযানৰ অভিযোগত এই উৎসৱ পালন কৰা হৈছে শিৱসাগৰ বিনামূলীয়া দন্ত চিকিৎসা শিবিৰ অসমীয়া যুৱ মঞ্চ আৰু অসমীয়া মহিলা মঞ্চৰ শিৱসাগৰ জিলা সমিতিৰ উদ্যোগত চিকিৎসা শিবিৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত চিকিৎসকে এই সেৱা আগবঢ়ায় সমাগত পবিত্ৰ বৰদিন সমগ্ৰ বিশ্বৰ লগতে গোৱালপাৰাতো খ্ৰীষ্টান ধৰ্মী লোকসকলে বৰদিনক আদৰিবলৈ ব্যাপক প্ৰস্তুতি চলাইছে গোৱালপাৰা জিলাৰ বালিজানা বজাৰৰ কাপোৰৰ লগতে প্ৰতিখন বিপণীতে বৰদিনত ব্যৱহৃত সামগ্ৰীৰে ভৰি পৰিছে পৰিভ্ৰমী পক্ষীৰ কলৰৱত মুখৰ হৈ পৰিছে গহপুৰৰ খাৰৈ নৈ মিণ্টু ঘাটত দেখা গৈছে এক নান্দনিক পৰিৱেশ শীতকাল অহাৰ লগে লগে আগমন ঘটিছে জাক জাক খৰালি হাঁহৰ লোহিত সাগৰত সামুদ্ৰিক নিৰাপত্তাজনিত সংকট ইয়াৰ প্ৰতি লক্ষ্য ৰাখিছে আমেৰিকাই গঠন কৰিছে আন্তঃৰাষ্ট্ৰীয় টাস্কফৰ্চ আন্তঃৰাষ্ট্ৰীয় টাস্কফৰ্চত যোগদান নিশ্চিত 9খন ৰাষ্ট্ৰ ইজৰাইলৰ শ্ৰমিকৰ নাটনিৰ জোৰা মাৰিবলৈ সাজু হাৰিয়ানা চৰকাৰ দেশখনত 10,000 দক্ষ শ্ৰমিক নিয়োগৰ বাবে সাজু হৈছে চৰকাৰখন ইতিমধ্যে ৰাজ্যখনৰ বিভাগীয় কৰ্তৃপক্ষই জাৰি কৰিছে এই সম্পৰ্কীয় জাননী সুৰংগৰ চহৰ হিচাপে পৰিগণিত হৈছে গাজা চিটি গাজাত উদ্ধাৰ হৈছে প্ৰায় 1500 সুৰংগ গহ্বৰ আই ডি এফে এই পৰ্যন্ত উদ্ধাৰ কৰিছে 1500 সুৰংগ গহ্বৰ আৰু মাটিৰ তলৰ পথ বিদ্যালয় হাস্পতাল মছজিদৰ তলেৰে আছে সুৰংগ আই ডি এফৰ অভিযানত উদ্ধাৰ হৈছে ইটোৰ পিছত সিটোকৈ সুৰংগ ৰাষ্ট্ৰসংঘৰ কাৰ্যালয়কে ধৰি অন্যান্য ৰাজহুৱা প্ৰতিষ্ঠানত আছে সুৰংগ ইজৰাইল সেনাৰ আক্ৰমণত গাজাত এই পৰ্যন্ত 19,667 জন লোকৰ মৃত্যু হৈছে পাটনাত বিহাৰ বিজনেছ কানেক্ট 2023 শীৰ্ষক অনুষ্ঠানত আগশাৰীৰ ব্যৱসায়িক প্ৰতিষ্ঠান সম্ভাৱ্য বিনিয়োগকাৰী শিক্ষাবিদ উদ্যোগীসকলে অংশগ্ৰহণ কৰিছে উপস্থিত থাকে বিহাৰৰ মুখ্যমন্ত্ৰী ছমহীয়া কন্যা সন্তানক বুকুত লৈ মহিলাৰ জীৱন সংগ্ৰাম আদৰ্শ দেখুৱাইছে নলবাৰীৰ কণিকাই 2008 চনত মাত্ৰ 31 বছৰ বয়সতে কণিকাই হেৰুৱাইছিল স্বামী এ পি চি কেলেংকাৰী তদন্তক লৈ ক্ষোভ প্ৰকাশ কৰিছে আৰ টি আই কৰ্মীয়ে ৰাকেশ পাল এতিয়াও বৰ্খাস্ত নোহোৱাত কি বুজাৰিছে 7 বছৰে সৰ্বোচ্চ ন্যায়ালয়ত চলি আছিল পালৰ বৰ্খাস্তকৰণৰ প্ৰক্ৰিয়া যুদ্ধবীৰ ৰাণালৈ আগবঢ়া হৈছে নেপালী সাহিত্যৰ একাডেমী বঁটা ডিগবৈৰ বাসিন্দা যুদ্ধবীৰ ৰাণা সাহিত্য একাডেমী বঁটা লাভ কৰি আনন্দিত হৈ পৰিছে যুদ্ধবীৰ ৰাণা জ্যেষ্ঠ সাংবাদিক চন্দন শৰ্মা আৰু নাই চলচ্চিত্ৰ সমালোচক হিচাপে পৰিচিত আছিল চন্দন শৰ্মা সাহিত্য সভাৰ সৈতে দীৰ্ঘদিন ধৰি জড়িত হৈ আছিল চন্দন শৰ্মা মৰিয়নীৰ কঠালগুৰি চাহ বাগিচাতে গুপ্তপ্ত পৰিস্থিতি মাৰপিটত লিপ্ত শ্ৰমিকৰ দুটাকৈ ফৈদ চাহ মজদুৰ সংঘৰ বিষয়ববীয়া নিৰ্বাচনক লৈ উত্তেজিত হৈ পৰে শ্ৰমিকসকল
তিতাবৰ সমষ্টিক লৈ এতিয়া তৎপৰ হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টি বিজেপিৰ গণভিত্তি শক্তিশালী কৰাৰ দায়িত্ব চাৰিগৰাকী মন্ত্ৰীক সম্পৰ্ক গঢ়াৰ চেষ্টা অব্যাহত ৰাখিছে চাৰিগৰাকী মন্ত্ৰীয়ে বিজেপিৰ লোকসভা নিৰ্বাচনৰ পাৰ্টি হ'ব বলিউডৰ কুইন কংগনা ৰানাৱত কংগনাৰ পিতৃ অমৰ দীপে প্ৰকাশ কৰিছে কথা ইতিমধ্যে বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাকো সাক্ষাৎ কৰিছে কংগনা লোকসভা নিৰ্বাচনক লৈ অধিক তৎপৰ হৈ পৰিছে সন্মিলিত বিৰোধী মঙ্গলবাৰে অনুষ্ঠিত ইণ্ডিয়াৰ সূত্ৰকৰ বৈঠকত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ দিল্লীত অনুষ্ঠিত হৈছিল এই বৈঠক ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল